বিশ্বকর্মা বাবার পূজার সকলকে বহু বহু শুভেচ্ছা থাকিল। রাতেপুরা কামত লাগি আছো, দিয়ক 5টা বাজেতে উঠিল, 5টা বাজার পর তাম কামত লাগি আছো। গাড়ি কখন ধুই মেলি রেডি করল, একদম চকচকিয়া করে থাকি ধুনিয়াকে। অল্প পিছকে দেউতায় পূজা পাতল করব। পূজা মানে কি নর্মেলকে আৰু যেনে তেনে কামটো চলাইছো আৰু নিয়মটো কৰিছো আৰু। কাৰণ জায়গাবিলাকৰো প্ৰব্লেম হৈ আছে, ঘৰ চৰ বনাই থকা গৈছে, যিহেতু মানুহ বহিবই জেগা নাই, গাড়ী থব জেগা নাই, এনেকুৱা টাইপ হৈ আছে আৰু। এইবাৰ যেনে তেনে নিয়মটোহে কৰিলো, দেউতাই এয়া জোৰ জাৰ কৰি আছে। গাড়ীখন ধুই ইমান ধুনীয়াকৈ মানে থৈ দিছোঁ, নহয় চলাবলৈ ভাল লগা নাই, মানে লেতেৰা হ'ব বুলি বেয়া লাগিছে চলাবলৈ। গতিকে বোলো মিঠাই আনিব যাওঁ, মিঠাইখিনি অৰ্ডাৰ কৰি ৰাখিছোঁ। এতিয়া বাইকখন নচলাই নচলাই মানে পামচাৰে হৈ গ'লগৈ, আমাৰ ছাৰে পাম মাৰি আছে ৰ'ব। গাড়ীকেইখন মানে ৰাস্তাত লাইন হৈ থাকোঁতে বৰ ধুনীয়া লাগিছে দেখাত। আৰ্টিগা, বৰমাহঁতৰ ইয়নখন, ভাৰ্না, i20, ডিজাৰ, চুইফ্ট আৰু এইখন আমাৰ মেইন টেম্পুখন, আকৌ কুইটখন সোমাই ৰাখিছোঁ এইয়া ভিতৰত। স্পেচিয়েল এডিশ্যন যিহেতু স্পেচিয়েলকৈ ৰখা হৈছে আৰু। অলপ পাছতকৈ মানুহ আহিব, মানে খোৱা বোৱাৰ কিবাকিবি ব্যৱস্থা কৰিছে মাহঁতে। অকণমান পূজাভাগ ডাঙৰকৈ পতা মন আছিলে, কিন্তু কি হ'ব, ঘৰত আমাৰ মানে মেইন পাৱাৰ প্ৰব্লেম, মানুহ একেবাৰে নাই, চাৰিজন মানুহে, ভণ্টিকো তাকো বিয়া দিলোঁ, তাই এই পূজা বুলিহে আহিছে। ঘৰত কাম কৰা মানুহ একদম নাইকিয়া। আমাৰ মোৰ নামতি পাৰ্টি মাতি আনি পেলাই অকণমান ডাঙৰকৈ পতা মন আছিলে, কিন্তু একো নাই, মনত আশা আছে অহা বছৰলৈ ভালকৈ পাতিম। যি নহওক, আমাৰ সেই পূজা পাতল কৰিব নাপায়, গতিকে মায়ে নামঘৰতে শৰাই ভাগ দিছে। আকৌ খোৱা বোৱাৰ কিছুমান আয়োজন কৰা গৈছে, ওচৰৰ মানুহখিনি আহিব যিহেতু অতিথিখিনি, এই খোৱা বোৱা অলপ আয়োজন কৰিছোঁ। সেইখিনি আৰু বিশেষ একো নাই। দেউতাই বিশ্বকৰ্মা বাবাৰ ফটো এখন সন্মুখত লৈ ৰেঞ্চখিনি হওক, গাড়ী চাবিকেইটা হওক, এনেকৈ অকণ পূজা পাতল কৰিব, মালাখিনিও পূজা কৰিব, তাৰপিছত গাড়ীত লগাব, এই নৰ্মেল নিয়ম আৰু। গতিকে এনেকৈ সৰুকৈ পূজা ভাগ পাতিছোঁ আৰু। চাবা চাবা চাবা, ও আয়োগে চশমা তশমা লগাই বেলেগ হৈ আহিছে দেই। শুনা, স্কুটি কি হয় কি হ'ল, আজি পূজা কৰা নাই নেকি? হয় নেকি, দিয়া একদম লাইন লগাই দিয়া। এই গোটেইকেইটা গাড়ী চাবিকেইটা পূজা পাতলত কৰা হ'ব আৰু। পা মানো বাবু ভিডিঅ' বনাইছে এই প্ৰথম। আমাৰে গৃহলৈ বাপক লাগিছে। এয়া আমাৰ নিয়ম কানুন, সেয়া সচকা চলি আছে। আমাৰ প্ৰথম গাড়ীখনত গামোচা এখন মোৰ ফালৰ পৰা। সেৱা শুশ্ৰূষা চলি আছে, ধূপ ধূনা জ্বলালোঁ গাড়ীত, এতিয়া মালা লগাওঁ। মালা পজিশ্যনটো কেনেকৈ লগালে ভাল হ'ব, বনেটত দিয়া হ'ব, অলপ ওলাই দিয়াচোন। অঁ, এনেকৈ ওলমাই দিলে ধুনীয়া। মালা লগোৱা কাৰ্যসূচী চলি আছে, এয়া গাড়ীত মালা লগালোঁ, এতিয়া যাব ওলালোঁ মিঠাই আনিবলৈ। মিঠাই মানে অৰ্ডাৰ কৰি ৰখা গৈছে, মিঠাই আনিবলৈ যাওঁ। তামাম ৰ'দ আৰু গৰম মাৰিছে দেই, গাড়ীখন মানে ইমান ধুনীয়াকৈ চাফা কৰি থৈছোঁ নহয়, ওলাই নিবলৈ কাৰণে মোৰ বেয়া লাগি গৈছেগৈ। এই মালাডাল লগোৱা গণ্ডগোল হৈ গ'লোঁ, গ্লাছত আহি গ'ল, যা ঠিক কৰি ল'ব লাগিছিলোঁ। মালাডাল এতিয়া ভাল লাগিছে দেই। মিঠাই লৈ ল'লোঁ, মিঠাই মানে লালমোহন অৰ্ডাৰ দিছিল মায়ে, এয়া লৈ ল'লোঁ। খীৰ আৰু ইয়াত
पूजा बोली माने भाल ड्यूटी पड़ी से दिया देखी से एक पूजा बोली मुख्य मुख्य अतिथि आ प्रथम प्रथम अतिथि घुराई लो एफाले ऊपर जबगे ओ जंतु कष्ट कर बुक लाइबा घुराई लगे घर गए फोन करवा बाय बाय गुड नाइट ओ जबा रे गुड नाइट दिन तो विश्वमा पूजार माने कार्यसूची सम्पूर्ण से लगर क्या ढेर अलग मानु आन तो मैं बेसि भीड़ भाड़ नहल सन्ध्या टाइम लगर ढेर आोलक पठालों पठाई को इतना ऊल्सो माने कि दायित्व तमाम दायित्व दिन तो व्यस्त मजदूर आक आम एक उत्पात लगे ना घूराब निबह लगे कि विश्वकर्मा पूजा बोलिए मैं अकूल इतक दिन तो भले कुशले पार हो गल नीति आम नीति नियम काम खि करल और धुनिया के पार हो गल भगवान कृपा दिन तो भले कुशले पार हो गल एंडिंग एंडिंग एसोपाक मैं चराब लो मैं पथार से चराब लो दिन तो इनके पार करल विश्वकर्मा पूजा भिडियो इनखे आसे शेष लेकिन चाय थे बहुत बहुत धन्यवाद थैंक यू।